এইজন পীয়ূষ হাজৰিকা, বিধায়ক জাগিৰোডৰ, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ, মুখ্যমন্ত্ৰী অতি ঘনিষ্ঠ বুলি খ্যাত মন্ত্ৰী পীয়ূষ হাজৰিকা। আনহাতে শাসক পক্ষকে আদি কৰি সাধাৰণ ৰাইজৰো ধাৰণা আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জালুকবাৰী সমষ্টিয়েই অসমৰ আটাইতকৈ উন্নত সমষ্টি। সেইফালৰ পৰা জালুকবাৰীৰ পিছতেই আটাইতকৈ উন্নত সমষ্টিটোৱে হ'ব লাগিছিল হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ পীয়ূষ হাজৰিকাৰ জাগিৰোড সমষ্টি। কিন্তু জাগিৰোড সমষ্টিৰ আচল ছবিখন কি? ৰাইজে ইতিমধ্যে দেখিছে সততে উন্নয়নৰ ঢাক ঢোল কোবাই অহা মন্ত্ৰী পীয়ূষ হাজৰিকাৰ সমষ্টিৰ ৰাইজে কিদৰে নিজৰ কিডনী বিক্ৰী কৰি ঘৰ চলাব লগা হৈছে, কিডনী বিক্ৰী কৰি পৰিশোধ কৰিব লগা হৈছে বন্ধন গোটৰ ঋণ। জাগিৰোড সমষ্টিৰ অন্তৰ্গত ধৰমতুল গাঁৱত 30 গৰাকীতকৈ অধিক লোকে ইতিমধ্যে কলিকতালৈ গৈ বিক্ৰী কৰিছে কিডনী। 5 লাখ টকাত চুক্তি কৰি কোনোবাই কিডনী দিয়াৰ পিছত লাভ কৰিছে 1.5 লাখ টকা, কোনোবাই লাভ কৰিছে 4 লাখ টকা। কিডনী বিক্ৰী কৰিবলৈ গৈ এতিয়াও কলিকতাত বাহাৰ পাতি আছে নিতু মণ্ডল, শিবু দাস, ৰুণু দাস, ৰূপন দাস, জুন দাস, গুৰুচৰণ বৈৰাগী আৰু তেখেতৰ পত্নী। আনফালে টুটু দাস নামৰ এগৰাকী কিডনী বিক্ৰেতাই এতিয়া মুকলি কৰিছে বহু তথ্য। স্বাস্থ্য পৰীক্ষাত টুটু দাসৰ চুগাৰ ওলোৱাৰ বাবে লিভাৰ এটুকুৰাকো বিচাৰিছিল দালালী চক্ৰই। আগধন লৈ থোৱাৰ বাবে পত্নীৰ কিডনী বিক্ৰী কৰিবলৈ হেঁচা পৰি পৰিছিল দালালী চক্ৰই। দালালী চক্ৰৰ ভয়, ভাবুকি আৰু প্ৰলোভনে ধৰমতুলৰ দৰিদ্ৰ ৰাইজক কিডনী বিক্ৰী কৰিবলৈ বাধ্য কৰিছিল। কিডনী বিক্ৰী কৰা এজন যুৱকৰ মৃত্যু হোৱা বুলিও বিভিন্ন মাধ্যমত প্ৰকাশ পাইছে বাতৰি। কিন্তু ইমান দিনে ক'ত আছিল জাগিৰোড সমষ্টিৰ দক্ষ বিধায়কজন? ক'ত আছিল মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ আৰু প্ৰভাৱশালী মন্ত্ৰীগৰাকী? শেহতীয়াকৈ ইটোৰ পিছত সিটো এনকাউণ্টাৰেৰে চমক সৃষ্টি কৰিছে অসম আৰক্ষীয়ে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে কঠোৰ অভিযান চলাইছে অসম আৰক্ষীয়ে। কিন্তু জাগিৰোডৰ ধৰমথুল গাঁৱত কিডনীৰ অবাধ ব্যৱসায় চলোৱা অপৰাধীক কিয় ধৰিব নোৱাৰিলে অসম আৰক্ষীয়ে? কিয় অপৰাধীক ধৰি আৰক্ষীৰ হাতত গতাব লগা হ'ল স্থানীয় ৰাইজে? ধৰমতুলৰ কিডনী বেহা এমাহ দুমাহৰ কাহিনী নহয়, বিগত 2-3 বছৰ ধৰি চলি আহিছে গাঁওখনত কিডনী বিক্ৰীৰ ঘটনা। দৰিদ্ৰতাৰ সুযোগ লৈ গাঁওখনত কিডনী বেহাৰ জাল তৰিছিল দালালী চক্ৰই। 1.5 বছৰ পূৰ্বে কিডনী বিচাৰি ধৰমতুলত চলিছিল পোষ্টাৰিং। ধৰমতুলৰ বৈদ্যুতিক খুঁটা, পকী বেৰ, দোকানৰ বেৰ আদিত কিডনী বিচাৰি পোষ্টাৰ আঁৰি দিয়া হৈছিল। লিখা হৈছিল অংগদান মহান দান, কিডনী দান কৰিব বিচাৰে নেকি। পোষ্টাৰত যোগাযোগৰ বাবে উল্লেখ কৰা হৈছিল এটা ফোন নম্বৰো। অৰ্থাৎ সম্পূৰ্ণ বৈধ প্ৰক্ৰিয়াৰ দৰেই পীয়ূষ হাজৰিকাৰ সমষ্টিত চলি আহিছিল কিডনী ব্যৱসায়ীৰ অবৈধ মানৱঅংগ ব্যৱসায়। কিন্তু ক'ত আছিল তেতিয়া অসম আৰক্ষী? ক'ত আছিল তেতিয়া স্থানীয় বিধায়ক তথা মন্ত্ৰী পীয়ূষ হাজৰিকা? স্থানীয় ৰাইজে ধৰি দিয়াৰ পিছতে কিডনী গেঙৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে অসম আৰক্ষীয়ে। কিন্তু 30 গৰাকীতকৈ অধিক লোকে কিডনী বিক্ৰী কৰিলে ইতিমধ্যে। চৰম দৰিদ্ৰতাৰ বাবে এওঁলোক বলি হ'ব লগা হ'ল অমানৱীয় তথা হৃদয়বিদাৰক ঘটনাৰ। বৰ্তমান সময়ত ৰাজ্য চৰকাৰৰ সফলতা আৰু অসমৰ উন্নয়নৰ জাহিৰ কৰাৰ অঘোষিত মুখপাত্ৰ পীয়ূষ হাজৰিকা। অসমৰ উন্নয়ন আৰু চৰকাৰৰ সফলতাৰ গুণ বখানি থকাৰ সময়তে এই হৃদয়বিদাৰক ঘটনা উন্মোচিত হ'ল স্বয়ং পীয়ূষ হাজৰিকাৰ সমষ্টিতেই। এই ঘটনা কেনেকৈ সংঘটিত হ'বলৈ পালে উত্তৰ দিব পাৰিবনে পীয়ূষ হাজৰিকাই?